নিঃশব্দ নিশাত প্ৰাণ পাই উঠে মোৰ সৃষ্টিৰ বিশাল সমুদ্ৰৰ ঢৌ তোলা পানীৰ দৰে ভাহি আহিল সপোনবোৰ বাস্তৱলৈ। পাতনি মেলো কবিত্ৰময়ী ভাৱনাৰে সৃষ্টিৰ অৱলোকন। মৌন ওঠৰ ফুটা নুফুটা শব্দৰে কৈ গৈছোঁ বহু কথা। সৃষ্টিৰ ধ্বনি শুনা পাইছোঁ বহু প্ৰশংসা। বিলীন হৈ পৰিছোঁ মই উৰন্ত গতিৰে আকাশ ভেদি যোৱা সপোনৰ দলিচা। কি জানিবা ঢুকি পাওঁ জীৱনত কাহানিও নোপোৱা সেই আনন্দবোৰ। মোৰ মন যায় ৰঙীন পৃথিৱীৰ নানা ৰংবোৰ অনুভৱী হৃদয়খনত সিঁচি ৰাখিবলৈ। মন যায় মোৰ হৃদয়ত লুকাই থকা নানা আশাবোৰ সুৰেৰে নহ'লেও শব্দৰ ঐন্দ্ৰজালিক মায়াময় সুবাসে প্ৰকাশ কৰি মনৰ প্ৰশান্তি লভিবলৈ। মন যায় খন্তেকীয়া জীৱনটোত মোৰ নাম চিৰযুগমীয়া কৰিবলৈ। মন যায় দেৱতুল্য দেউতা মা ককা আইতাৰ নাম উজ্জ্বল কৰিবলৈ। নাজানো আনে কি ভাবে বা কয়, জানো মাথো খন্তেকীয়া জীৱনটোৰ আনন্দ উপভোগ কৰিবলৈ। আত্মবিশ্বাসেৰে সৃষ্টিৰ ঢৌ তুলিবলৈ। আৰু মোৰ বিশ্বাস মোৰ এই মায়া ভৰা সপোনবোৰে এদিন সৃষ্টিৰ ৰূপ লৈ বিশ্ব দৰবাৰত নহ'লেও সকলোৰে হৃদয় স্পৰ্শ কৰিব।